Hello everyone, good morning, welcome to my channel Trendy Pupa. More than not, video to look at my money monalisha apnaluk hokoluke aquaver, so agatom sonaisu. Ajimo apnaluk or major luen issue at a design mo keneke aku tar video eta. A tar carne moi potamode degenerate select curilusu, aru he to my step by step apnaluk or agot mo akidekum. Potamote mo efforts paper kekonman jurati, mujukor is about dangor curilusu. আপোনালোকেও এনেকুৱাকে মোৰ নিচিনা এপল সাইজ পেপাৰ কেখনমান জুৰা দি ডাঙৰ কৰি লব পাৰিব নহলে কিতাপৰ দোকানত পোৱা সহজতে পায় আপোনালোকে চাৰ্ট পেপাৰ লব পাৰিব ডিজাইনটো মই লাহে লাহে আপোনালোকৰ আগত আকি দেখুৱাই গৈ থাকিম আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাব কাৰণ জি হকলে এই ডিজাইনটো আনাকি প্ৰিন্ট আউট কৰিব বিচাৰে তেখেত হকলৰ কাৰণে মই ভিডিঅটোৰ হেকত এটা সুবিধা কৰি দিছো এতিয়া মই ডিজাইনটোৰ আউটলাইনটো প্ৰথমতে ত্ৰিকোণ টাইপৰ আউটলাইনটো আকি দিছো তাৰ পিছত লতা টাইপৰ এই ডিজাইনটো মই আকি গলো আপোনালোকে এনেকাকে আকি লব পাৰিব আৰু প্ৰিন্ট আউট কৰি লব পাৰিব তাৰ পিছত এনেকাকে জি এইটো ডিজাইন আপোনালোকে সাকে বহুতে অনুমান কৰিব পাৰিছে মই কোনটো ডিজাইন আকি আছো জি হকলে অনুমান কৰিব পাৰা নাই তেখেত হকলে ভিডিওটো হেকলৈকে চাই থাকক গম পাই যাব মই কোনটো ডিজাইন আকি আছো তাৰ পিছত লাহে লাহে মই এটো আউটলাইনটো দি থাকিম আৰু গুজৰাটীবোৰ আকা ষ্টাৰ্ট কৰিম গুজৰাটী ডিজাইনটো আকাৰ কাৰণে সুবিধাৰ কাৰণে মই কি পদ্ধতি ইউজ কৰো সহজতে কেনেকৈ মই গুজৰাটী ডিজাইনটো আকো তাৰ এই সিস্টেমটো আপোনালোকে মই কেনেকৈ আকো হেতু ইয়াতে দেখিবলৈ পাব আৰু এনেকুৱা ধৰণৰ এটা ডিজাইন ইয়াৰ লগত মিলাজুলা এটা ডিজাইন মই অলৰেডি আপোনালোকৰ আগত বনাই মানে স্টিচ কৰি দেখুৱাই দিছো হেতু ডিজাইনো আপোনালোকে চাব পাৰিব ভিডিওটো অলৰেডি আছে মই ডেসক্রিপশন বক্সত তাৰ লিংকটো দি দিম আপোনালোকে ক্লিক কৰি সেই ভিডিওটো চাব পাৰিব আগৰ ভিডিঅবোৰত আপোনালোকৰ পৰা এনে মৰম আৰু সহাৰি ইমান পাইছো যে নতুন নতুন ভিডিঅ বনাবৰ কাৰণে মোৰ মন যায় থাকে আগলৈও আপোনালোকৰ পৰা মৰম আৰু সহাৰি পাম বুলি আশা ৰাখিছো আৰু আপোনালোকে কমেন্ট কৰিলে মোৰ যথেষ্ট বেছি সুখী হওঁ কমেন্ট পঢ়িবৰ কাৰণে মই বহুত এক্সাইটেড হৈ থাকো প্লিজ আপোনালোকে এই ভিডিঅটো তলত কমেন্ট কৰিবচোন আৰু কমেন্টত এইটোও জনাবচোন আপোনালোকে মোৰ পৰা কেনেকুৱা ধৰণৰ ভিডিঅ বিচাৰে আৰু মই কিবা আঁকি দেখাব লাগে নেকি বে না আপোনালোকে আঁকি দেখাব মানে আঁকি দেখুৱা ভিডিঅ আপোনালোকে নিবিচাৰে সেইটোও জনাই দিব আৰু এইটো ডিজাইনৰ এযোৰ কাপোৰ মই অতি সোনকালে আপোনালোকৰ আগত বনাই দেখুৱাম আশা ৰাখিছোঁ সোনকালেই দেখুৱাব পাৰিম কাৰণ এযোৰ কাপোৰ হাতেৰে বনাওঁতে বহুতখিনি যথেষ্ট টাইম লাগি যায় আৰু কষ্টৰ কথাটো বাৰু ক'বই নালাগে যিসকলে হাতেৰে কৰা কাপোৰ বনায় তেখেতসকলে বুজি পাব কেতিয়াবা মানে কিমান কষ্ট হয় কিন্তু সেই কষ্টবোৰ এক মিনিটতে নোহোৱা হৈ যায় যেতিয়া কাষ্টমাৰে বা আপোনালোকে ডিজাইনটো ভাল লগা বুলি কয় কাপোৰযোৰ পাই সুখী হয় তেতিয়া আমাৰ কষ্টটো একেবাৰে নোহোৱা হৈ যোৱা যেন লাগে এনেকুৱাকৈ প্ৰথম ডিজাইনটো যেতিয়া আঁকা হৈ গ'ল এতিয়া মোৰ মই স্কেচ পেন ইউজ কৰি আকৌ অভাৰৰাইট কৰিছোঁ আপোনালোকে পেন নহ'লে মাৰ্কাৰ নহ'লে এনেকুৱাকৈ মোৰ নিচিনাকৈ স্কেচ পেন সহজতে এভেইলেবল থাকে ঘৰত সেইটোৰে আঁকিব পাৰিব কাৰণ পেঞ্চিলেৰে আঁকিলে ডিজাইনটো অকণমান পাতলীয়া ধৰণৰ হৈ থাকে সেইকাৰণে তাক ডাঠ দেখুৱাবৰ কাৰণে মই এনেকুৱাকৈ ডিজাইনটো অভাৰৰাইট কৰি আছোঁ আৰু যিটো আউটলাইন মই আঁকিছোঁ ত্ৰিকোণ টাইপৰ সেই আউটলাইনটো তিনি বাহিৰৰ ফালে আৰু মই তিনিডাল ড্ৰয়িং কৰিছোঁ কাৰণ মই তিনিটাকৈ এনেকুৱাকৈ বনাম সেইকাৰণে পিছত মই এনেকুৱাকৈ বনালোঁ এতিয়া মই গোটেই ডিজাইনটো অভাৰৰাইট কৰি দিম এইটো আপোনালোকে যদি বিচাৰে মই বাকী ডিজাইনবোৰ আপোনালোকৰ আগত এনেকুৱাকৈ মই আঁকি দেখুৱাম কেনেকুৱাকৈ মই আঁকো ডিজাইনবোৰ কাৰণ মই তেনেকৈ প্ৰিণ্ট আউট নকৰোঁৱেই সকলো ডিজাইন মই হাতেৰে আঁকি লওঁ প্ৰিণ্ট আউটটো বাৰু সহজ হয় যিসকলে আঁকিব নিবিচাৰে সেইসকলে প্ৰিণ্ট আউট কৰি ল'ব পাৰিব মই এইকাৰণে আঁকি লওঁ কাৰণ মই তেতিয়া ফুলৰ যিটো চাইজ থাকে বা কিবা যদি মই চেঞ্জ কৰিব বিচাৰোঁ সেইটো চেঞ্জ কৰি ল'বত মোৰ সুবিধা হয় সেইকাৰণে এইটো ভিডিঅ'ৰ পৰা আপোনালোকে যদি কিবা অকণমান হ'লেও সহায় হোৱা বুলি ভাবিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব বুলি একেবাৰে আশা কৰিছোঁ যদি মোৰ চেনেলটো আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আৰু যদি আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেললৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব মই এনেকুৱা ধৰণৰ হাতেৰে কৰা বস্তু মেইনলি কাপোৰৰ ভিডিঅ' মই লৈ আনি থাকোঁ আপোনালোকে যদি মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাব বিচাৰে আগলৈকে তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ন'টিফিকেশ্যন হোৱাটো এইকাৰণেই আপোনালোকে ক্লিক কৰি থ'ব যাতে মই নতুন ভিডিঅ' আপলোড দিলে সকলোতকৈ প্ৰথমতে আপুনি ন'টিফিকেশ্যন পায় এনেকুৱা ধৰণে মই এটা স্কুৱেৰৰ কাষত আৰু এটা স্কুৱেৰ এনেকুৱাকৈ আঁকি গৈ আছোঁ এনেকুৱাকৈ আঁকিলে মই ভাবোঁ গুজৰাটী ডিজাইনটো অঁকাত সুবিধা হ'ব আপোনালোকে ঘৰতে ট্ৰাই কৰি চাব আৰু আপোনালোকে কমেণ্ট কৰি মোক ফেচবুক আৰু ইনষ্টাগ্ৰাম
পেজৰ লিংক যিটো মই ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ তাত আপোনালোকে মোক ফটো পঠিয়াব পাৰিব আপোনালোকে কি কি ড্ৰয়িং কৰিলে আৰু এইটো ড্ৰয়িং কৰোঁতে সুবিধা হৈছেনে নাই সেইটো জনাবচোন এনেকুৱাকৈ গোটেইটো মই ড্ৰয়িং কৰি শেষ কৰিলোঁ আৰু ভিডিঅ'টো আপোনালোকৰ আগত দেখুৱালোঁ ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে আপোনালোক সকলোকে বহুত বহুত থেংক ইউ আৰু যিসকলে প্ৰিণ্ট আউট কৰিম বুলি ভাবি আছে তেখেতসকলৰ কাৰণে শেষত মই গোটেই ডিজাইনটোৰ ফটোটো দি দিম আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব এয়া মোৰ সম্পূৰ্ণ ডিজাইনটো আশা কৰোঁ আপোনালোকৰ ভাল লাগিল লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই